চাওক, মই সামগ্ৰীবাসী ৰাইজক মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ইমান জটিল দিনতো আমাৰ নেতা ৰকিব হোছেন ডাঙৰীয়া আৰু আমাৰ নেতা গৌৰগৈ ডাঙৰীয়াক আপোনালোকে আশীৰ্বাদ দিছিলে, আৰু সেই আশীৰ্বাদ লৈয়ে মই এতিয়া কাম কৰিবলৈ ওলাই আহিছোঁ। আৰু মই চামগুৰিৰে এজন যুৱক, চামগুৰিৰ মই সৰুৰ পৰাই মই ইয়াতে জন্ম হোৱাইছোঁ, ইয়াতে ডাঙৰ হৈছোঁ, বিভিন্ন জ্যেষ্ঠসকলৰ মই কোলাত ডাঙৰ হোৱা। এতিয়া মই যেনেকৈ কাম কৰিব তেওঁলোকে মোক আশীৰ্বাদ দিব তেনেকৈ মই কাম কৰি যাম বুলি ভাবোঁ। প্ৰথম নৱপ্ৰজন্ম বা কিবা নহয়, এতিয়া বৰ্তমান যেনে বিজেপি চৰকাৰখনে আমাৰ চামগুৰি বিধানসভা সমষ্টিৰ বিভিন্ন আমাৰ জনতাক ভয় ভাবুকি সৃষ্টি কৰিছে যে অমুকক অৰুণোদয় কাটিম, অমুকক চাকৰি ট্ৰান্সফাৰ দিম। সেই প্ৰথম মই ভয়টো ভঙাটোৱে মোৰ প্ৰথম দায়িত্ব হ'ব, যে কোনোৱে যে মুক্ত মনেদি যে চবে কথা ক'ব পাৰে, যে মুক্ত মনেদি চবে কথা আমাক সুধিব পাৰে আৰু মুক্ত মনেদি ঘূৰি ফুৰিব পাৰে, সেইটোৱে মোৰ প্ৰধান কামটো হ'ব। চাওক, যোনে টিকেট দিয়ে দিয়ক, কিন্তু কংগ্ৰেছে চামগুৰিত আগতো জিকিছে, এইবাৰো জিকিব, এইটো খাটাং। আপোনালোকে ৰেখা পাব যোনটো তাত আপোনাৰ হিংসাত্মক ঘটনা কৈছে, সেইটো কাৰ ঘৰৰ সন্মুখ হৈছে? আৰু বিজেপিয়ে সেইটোত বিফল হৈছে আৰু তেওঁলোকে ভয় খাইছে কাৰণে, তেওঁলোকৰ মেণ্টেলি ষ্টেবিলিটিটো নাই কাৰণে সিহঁতলৈ যি মন যায় সেইটোকে কৰিব বিচাৰিছে চামগুৰি। সেইটো আমি হ'ব নিদিওঁ, আমি শান্তিপূৰ্ণভাৱে আমি এইটো নিৰ্বাচন খেলিলোঁ।